फ्रेंड्स, मेरा नाम रेकी वाफरीडी है। मेरे सेल में आप लोगों को फिर से एक बार स्वागत है। तो दोस्तों, मैं हमेशा आप लोगों को टेरिटोरियल आर्मी एंड इंडियन आर्मी एंड अदर डिफेंस के बारे में आप लोगों को वीडियो बना के बताता हूँ। लेकिन दोस्तों, अभी तक ऐसा कोई भी टेरिटोरियल आर्मी की अपडेट नहीं आया है, इसीलिए मैंने सोचा कोई अदर जॉब की इंफॉर्मेशन भी दूँ। कि ऐसा नहीं है सिर्फ डिफेंस की जॉब लेना है, सभी जॉब के लिए मेरा बहुत सारी सब्सक्राइबर है जो हर एक जॉब के लिए अप्लाई करते हैं, इंटरव्यू देते हैं। सो दोस्तों, मैं कोशिश करूंगा जो भी हो सके मैं आप लोगों के साथ शेयर करूंगा। दोस्तों, ये वीडियो मैं आसामिस में बनाने वाला हूँ, क्योंकि ये वीडियो सिर्फ आसाम के लिए ज़रूरतमंद है। ठीक है दोस्तों, तो বন্ধুসকল, যদি কিছুদিনৰ আগতে আপোনালোকে DIPR-ত যদি আপোনালোকে এক্সাম দিছিলে, তাৰ ৰিজাল্ট আহি গৈছে। মই আপোনালোকক দেখাম যে কেনেধৰণে আপুনি ৰিজাল্টটো চাব পাৰিব। মোৰ ভিডিঅ'টোৰ তলৰ ডেছক্ৰিপশ্যনত এটা লিংক পাই যাব, সেই লিংকটোত ক্লিক কৰাৰ পিছত আপোনালোকে এইটো পেজত আহি যাব। এইটো পেজ হৈছে ৰেকি বাফ্ৰিডি অফিচিয়েল ৱেবছাইট লিংক হয় এইটো। এইটো আপোনালোকে ইয়াত অহাৰ পিছত ইয়াত আপোনালোকে বিভিন্ন ধৰণৰ জবৰ আপডেট পাই যাব। ইয়াতে আপোনালোকে সেইটো ক্লিক কৰাৰ পিছতে এইটো পেজত আহি যাব। তাৰপিছত আপোনালোকে কি কৰিব, এইটো যিখন ইয়াত দেখিব পাইছে ফটোখনৰ তলতে, আপোনালোকে ইয়াতে যিটো ৰিড ম'ৰ বুলি আছে, এটা ছাইডে আছে পোষ্ট এ কমেণ্ট, দুটাই ইটো ছাইডে আছে ৰিড ম'ৰ। ৰিড ম'ৰত আপোনালোকে ক্লিক কৰিব। আপোনালোকে ক্লিক কৰাৰ পিছতে এনেধৰণে ইণ্টাৰফেচ খোল খাব। আপোনালোকে ইয়াত আপোনালোকৰ যিটো পোষ্টৰ বিষয়ে আপোনালোকক অলপ কোৱা আছে। আৰু আপুনি পোষ্ট আছিলে পিয়ন কম চকীদাৰ আছিলে পোষ্টৰ নাম, আৰু এটা আছিলে পিয়ন আছিলে, আৰু এটা আছিলে যোগালী। তিনিটা পোষ্ট আছিলে। সেই তিনিটা পোষ্টৰ বাবে, যিকোনো পোষ্টৰ বাবে যদি আপোনালোকে এক্সাম দিছিলে, তাৰ ৰিজাল্টটো আহি গৈছে। আপোনালোকে ৰিজাল্টটো চাবলৈ ডাউনলোড ৰিজাল্ট আপোনালোকে দেখিব পাইছে, এইটোৰ ডাউনলোড ৰিজাল্ট আছে। তাৰ ছাইডতে যিটো ক্লিক হেয়াৰ বুলি আছে, ইয়াত আপুনি ক্লিক কৰাৰ পিছতে আপোনাৰ যিখন ইয়াত এনেকৈ ধৰণে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছতে আপোনালোকে এনেধৰণে আহিব। তাৰপিছত যিকোনো এটা ইমেইল আইডি আপোনালোকে ছিলেক্ট কৰিলে, আপোনালোকে অ'কে কৰি দিয়াৰ পিছতে আপোনালোকৰ PDFটো ডাউনলোড হৈ যাব। ডাউনলোড হোৱাৰ পিছতে আপোনালোকৰ ৰোল নাম্বাৰটো চাব, মই দেখাই দিছোঁ, তেতিয়া আপোনালোকে ভাল কনফাৰ্ম হৈ যাব। তেতিয়া মই আপোনালোকক দেখাই দিছোঁ। এনেধৰণে ক্লিক কৰাৰ পিছতে আপোনালোকে এটা PDF আহি যাব, ডাউনলোড হৈ যাব। PDFটো আপোনালোকে দেখিব পাইছে এনেকুৱা ধৰণৰ হ'ব PDFটো, এইটোৱে। আপোনালোকে ইয়াত এইকেইটাৰ ভিতৰত যদি আপোনাৰ ৰোল নাম্বাৰটো চাব, ৰোল নাম্বাৰটো চেক কৰি চাব, যদি আপোনালোকৰ ইয়াৰ ভিতৰতে ৰোল নাম্বাৰটো আছে, তেতিয়াহ'লে আপোনালোকৰ বাবে অতি সুখ খবৰ, আপুনি চাকৰিটো পাই গৈছে। আপোনালোকৰ ইয়াত যদি আছে, তেতিয়াহ'লে আপোনালোকে চাকৰিটো পাবলৈ সক্ষম হৈ গৈছে। মই আশা কৰোঁ মোৰ ভিডিঅ'টোৰ মাধ্যমৰ পৰা আপোনালোকৰ যথেষ্টখিনি সহায় হৈছে। যদি ভিডিঅ'টো ভাল লাগিছে, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু ছাইডত যিটো বেল আইকন আছে, এইটো প্ৰেছ কৰিব, তেতিয়া এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক মই যেতিয়াই প্ৰভাইড কৰিম, আপোনালোকে তাৰ আপডেট পাই যাব।